नमस्कार, स्वागत जानाइछो स्टाडी कोना आसामर आन एटा भिडिओ लै। आजिर ए भिडिओटित आमी HSLC 2004 आरु 2005 आरु HSR 2016 जिखिनि भयस चेन्ज आहिसिले हेखिनि आमी करिम। इयार आगर भिडिओत आमी इयार आगर जिखिनि प्रश्न आसिले भयस चेन्जर हेखिनि आमी करिसु प्रिभियास इयारर पेपारर परा। गतिके आजि आमी 2004-2005 करिम HSLC आरु HSR 2016 করি। ঠিক আছে, তো প্রথম আমি HSLC খিনি লৈ আগবাহিছো। HSLC 2004 চনত প্রথম দুটা আইছিলে আৰু 2005ত এটো আৰু এটো আইছিলে। ঠিক আছে, আৰু এগিটাটো 2016ত HSR আহিছে। এতিয়া আমি প্রথমটো চাওঁ, সাম বয়েজ ব্রক দা উইন্ডো পান্স। আমি চাম যে বাক্যটো এক্টিভত আছেনে পেসিভত আছে। ইয়াত যদি চাওঁ, প্ৰথম মই কৈছিলোঁ যে বি ভাগ আৰু ভি থ্ৰী থাকে পেছিভত। ইয়াত যদি চাওঁ, ইয়াত বি ভাগ নাই, গতিকে ভি থ্ৰী বিচৰাৰ কোনো প্ৰয়োজনে নাই। গতিকে আমি গম পালোঁ যে এইটো এক্টিভ ভইচ। এতিয়া এক্টিভ ভইচ কোন টেন্সৰ? এইটো চাম বয়েজটো হৈ আছে ছাবজেক্ট, ব্ৰকটো হৈ আছে ভাৰ্বটো, এইটো পাষ্ট ফৰ্ম। গতিকে ছাবজেক্ট প্লাছ ভাৰ্বটো, আৰু লগে লগে গম পালোঁ এইটো পাষ্ট ইনডেফিনিট টেন্স, কাৰণ ছাবজেক্টৰ পাছত ভাৰ্বটো পাষ্ট ইনডেফিনিট টেন্সতে থাকে। মই ধুনীয়াকৈ টেন্স বুজাই থোৱা আছে, তোমালোকে যদি চোৱা নাই তেন্তে চাই ল'ব পাৰিবা। ঠিক আছে, তো গতিকে আমি এইটো গম পালোঁ এক্টিভ ভইচ পাষ্ট ইনডেফিনিটৰ। এতিয়া আমি ইয়াক পেছিভত নিব লাগে। অবজেক্ট আছে দ্য উইণ্ড' পেন্স, আমি লিখিম দ্য উইণ্ড' পেন্স। উইণ্ড' পেন্স প্লুৰেল হয়, গতিকে ইয়াত ৱাজ ৱেৰ ৱেৰ আহিব। তাৰপিছত ভি থ্ৰী লাগে, ব্ৰকৰ এতিয়া ভি থ্ৰী ফৰ্ম লাগে, ব্ৰেক ব্ৰক ব্ৰকেন, গতিকে লিখিব লাগিব ব্ৰকেন। তাৰপিছত লাগে বাই প্লাছ ছাবজেক্ট, ছাবজেক্ট আছে চাম বয়েজ, আমি চাম বয়েজ লিখি দিম। গতিকে ইয়াৰ পেছিভৰ বাক্যটো হৈ গ'ল দ্য উইণ্ড' পান্স ৱেৰ ব্ৰকেন বাই চাম বয়েজ। ঠিক আছে, নেক্সটটো চোৱা, দে হেভ কমপ্লিটেড দ্য ৱৰ্ক, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স এইটো। ইয়াত যদি চাওঁ, এক্টিভ নে পেছিভ বিচাৰিবলৈ বি ভাৱে নাই, গতিকে ভি থ্ৰী বিচৰাৰ কোনো প্ৰয়োজনে নাই, কাৰণ পেছিভ হ'বৰ কাৰণে বি ভাৱ আৰু ভি থ্ৰী দুয়োটাই থাকিব লাগিব। ইয়াত ভি থ্ৰী আছে কিন্তু বি ভাৱ নাই, গতিকে এইটো এক্টিভ ভইচ। দে হেভ কমপ্লিটেড দ্য ৱৰ্ক, এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স। আমি এতিয়া পেছিভলৈ নিম, পেছিভত অবজেক্টটো লাগে দ্য ৱৰ্ক। অবজেক্ট লিখাৰ পাছত হেভ হেজ লাগে, দ্য ৱৰ্কৰ লগত হেজ হ'ব। তাৰপিছত বিন লাগিব, তাৰপিছত ভি থ্ৰী লাগিব, ইয়াত কমপ্লিটেড ভি থ্ৰী ফৰ্মেই আছে, গতিকে কমপ্লিটেড বাই ছাবজেক্ট আছে ডে, ডেটো হৈ যাব ডেম, গতিকে উত্তৰ হৈ গ'ল দ্য ৱৰ্ক হেজ বিন কমপ্লিটেড বাই ডেম। নেক্সটটো চোৱা, দ্য টিচাৰ ইজ কাৰেক্টিং আৱাৰ কপিজ। আমি এতিয়া এক্টিভ নে পেছিভ সেইটো বিচাৰ কৰিম। ইয়াত যদি চাওঁ, ইজ আছে, বি ভাৱ আছে, ভি থ্ৰী বিচাৰোঁ, নাই ভি থ্ৰী, গতিকে এইটো এক্টিভ ভইচ, কাৰণ পেছিভ হ'বৰ কাৰণে বি ভাৱ ভি থ্ৰী দুয়োটাই থাকিব লাগিব, হয় নহয়? গতিকে এইটো এক্টিভ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ এইটো এক্টিভ ভইচ। আমি এতিয়া পেছিভত নিব লাগে, পেছিভত নিওঁতে প্ৰথম অবজেক্ট লাগে, অবজেক্ট আছে আৱাৰ কপিজ, আৱাৰ কপিজ অবজেক্টটো আহিলে। তাৰপাছত এম ইজ আৰ আনিম, আৱাৰ কপিজটো প্লুৰেল যিহেতু আমাৰ বহীবোৰ, গতিকে প্লুৰেল হোৱাৰ কাৰণে আমি এম ইজ আৰু আৰ আনিব লাগিব, আৱাৰ কপিজ আৰ। তাৰপিছত বিং লিখিব লাগিব, তাৰপিছত ভি থ্ৰী লিখিব লাগিব। এতিয়া কাৰেক্টিং, কাৰেক্টিঙৰ ভি ওৱান ফৰ্ম কাৰেক্ট, ভি থ্ৰী ফৰ্ম কাৰেক্টেড, গতিকে লিখিম কাৰেক্টেড। তাৰপিছত বাই লাগে, ছাবজেক্ট দ্য টিচাৰ আছে, দ্য টিচাৰ লিখিম, গতিকে উত্তৰ হৈ গ'ল আৱাৰ কপিজ আৰ বিং কাৰেক্টেড বাই দ্য টিচাৰ। ঠিক আছে, নেক্সটটো চোৱা, মাই বুক হেজ বিন ষ্টলেন। এই বাক্যটো HSLCটো আহিছে কেইবাবাৰো আৰু HSRটো আহিছে, মই ইয়াৰ আগতো কৰিছোঁ। ঠিক আছে, মাই বুক বুলি অহা নাই, মাই আমব্ৰেলা, মাই ৱাটচ এনেকৈ বুলি আহিছে, গতিকে এইটো মই ইমান বেছি বুজাই নাথাকোঁ, তোমালোকে সেইটো ভিডিঅ' নিশ্চয় চাই চাই চাগে, গতিকে তাতে বুজি থৈ চাই, গতিকে মই এইটোক ডাইৰেক্ট উত্তৰটো লিখিছোঁ, সামওয়ান হেজ ষ্টলেন মাই বুক। হৈ গ'ল, সামওয়ান হেজ ষ্টলেন মাই বুক। গতিকে HSLC 2004 আৰু 2005ত যিখিনি আহিলে সেইখিনি আমি কৰিলোঁ। এইবাৰ আমি HSRখিনি আগবাঢ়িছোঁ, যিখিনি আহিছে 2016ত। ঠিক আছে, এতিয়া চাওঁ, প্ৰথমটো আছে চি হেণ্ডেড মি দ্য লেটাৰ, এইটো যদি চাওঁ এক্টিভ নে পেছিভ বিচাৰ কৰোঁ, ইয়াত বিভাৱ নাই, গতিকে এইটো এক্টিভ ভইচ। এতিয়া আমি ইয়াক পেছিভত নিব লাগে, পেছিভত নিওঁতে প্ৰথম অবজেক্ট লাগে। এতিয়া এটা কথা মন কৰিবা, এইটো ছাবজেক্টৰ পাছত ভাৰ্বটো আছে, পাষ্ট ইনডেফিনিট টেন্সৰ এইটো এক্টিভ ভইচ। এতিয়া চাবা, এইটো হৈছে ছাবজেক্ট,
এইটো হৈ আছে ভার্ব টু, এই মি টো হৈ আছে অবজেক্ট, দা লেটাৰটো হৈছে অবজেক্ট। গতিকে ইয়াত ডাবল অবজেক্ট আছে। এতিয়া যেতিয়া আমি দুটা অবজেক্ট পাওঁ তেতিয়া পেছিভলৈ নিওঁ কাৰণে যিকোনো এটা অবজেক্ট আমি আনিব পাৰোঁ, ঠিক আছে। এতিয়া মই দুইটা এটা কৰি দেখাম। ছাপোজ মই প্ৰথমে মি টোকে আনি দেখাওঁ। মি টো যদি আনো, মি টো এফালে লৈ আহিলে আই হ'ব, ৱাজ আৰু ৱাজ বহিব। তাৰপিছত ভি থ্ৰী লাগে, হেণ্ডেড আৰু ভি থ্ৰী হেণ্ডেডেই হয়, আই ৱাজ হেণ্ডেড। তাৰপিছত অবজেক্ট যিটো বাকী যিটো অবজেক্ট থাকি গৈছিলে সেইটো আমি ভি থ্ৰী লিখাৰ পাছত লিখি দিম। এইটো মিটো এইটো গুচি আহিলে নাই, ডাবল অবজেক্ট এইটো অবজেক্ট আহিলে নহয় পেলাই, গতিকে এই অবজেক্টটো থাকি গৈছিলে। এতিয়া আমি এইটো লিখি দিম, দ্য লেটাৰ, দ্য লেটাৰ বাই ছাবজেক্টটো চি আছে, চিটো হৈ যাব হাৰ, আই ৱাজ হেণ্ডেড দ্য লেটাৰ বাই হাৰ। বা যদিহে দ্য লেটাৰটো আনিব বিচাৰা তেতিয়া এনেকৈ লিখিম, দ্য লেটাৰ ৱাজেৰ ৱাজে আহিব, দ্য লেটাৰ ৱাজ ভি থ্ৰী লাগে, হেণ্ডেড হেণ্ডেড হ'লনে। তাৰপিছত আৰু এটা অবজেক্ট যে থাকি গৈছিলে সেইটো কি থাকি গৈছিলে, মিটো থাকি গৈছিলে, গতিকে ইয়াৰ পাছত আমি মিটো লিখিম। ইয়াৰ লগত আমি টু প্ৰেপজিচন এটা লিখি ল'ম, টু মি বাই হাৰ, ঠিক আছে। দ্য লেটাৰ ৱাজ হেণ্ডেড টু মি বাই হাৰ। কিছুমানে টুটো ব্যৱহাৰ নকৰে, কোনো কোনোৱে কৰে, গতিকে এইটো কৰিব পাৰা নকৰিব পাৰা, ঠিক আছে। এইটো কৰিলেও শুদ্ধ হ'ব নকৰিলেও শুদ্ধ হ'ব, ঠিক আছে। এতিয়া নেক্সটটো চাবা, দে লাফড এট আস, এইটো কি হ'ল চোৱা। এইটো যদি আমি প্ৰথম বিচাৰ কৰোঁ এক্টিভ নে পেছিভ, ইয়াত বিভাৱ বিচাৰিম, বিভাৱে নাই, গতিকে এইটো গম পালোঁ এক্টিভ ভইচ। ডেটো হৈছে ছাবজেক্ট, লাফড এটটো হৈছে ভার্বটো, আৰু আসটো হৈ আছে অবজেক্ট, গতিকে এইটো ছাবজেক্টৰ পাছত ভার্বটো আছে, পাষ্ট ইনডেফিনিট টেন্স, আমি এতিয়া এক্টিভ হ'ল নিব লাগে। আসটো এফালে গুচি আহিলে উই হ'ব, ৱাজ ৱেৰ উই লগত ৱেৰ আহিব, উই ৱেৰ, ভি থ্ৰী লাগিব, লাফড এট বাই ডেটো হৈ যাব ডেম, গতিকে হৈ গ'ল উই ৱেৰ লাফ এট বাই ডেম। নেক্সটটো চোৱা, দ্য ষ্ট্ৰেঞ্জাৰ মেড এন এটেম্পট টু ব্ৰেক ইন টু দ্য হাউচ, এইটো এক্টিভ নে পেছিভ বিচাৰ কৰিম। ইয়াত যদি চাওঁ বিভাৰ্বে নাই, হয় নহয়, গতিকে এইটো এক্টিভ বুলি গম পালোঁ। দ্য ষ্ট্ৰেঞ্জাৰ ছাবজেক্ট হৈ আছে, মেডটো হৈ আছে ভার্বটো, গতিকে ছাবজেক্টৰ পাছত ভার্বটো অহাৰ লগে লগে আমি গম পালোঁ এইটো পাষ্ট ইনডেফিনিট টেন্স। অবজেক্টটো আছে এন এটেম্পট, গতিকে অবজেক্টটো লিখিম এন এটেম্পট, ৱাজ আৰু ৱাজ আহিব, এন এটেম্পট ৱাজ, হয়নে। তাৰপিছত ভি থ্ৰী লাগে, মেডটো মেডেই হয়, মেড হয়নে। তাৰপিছত এইটো চোৱা, টু ব্ৰেক ইন টু দ্য হাউচ, এইডোখৰ আমি লিখি দিম, এন এটেম্পট ৱাজ মেড টু ব্ৰেক ইন টু দ্য হাউচ বাই দ্য ষ্ট্ৰেঞ্জাৰ, এইটো তোমালোকে এইডোখৰ যে এন এটেম্পট ৱাজ মেড বাই দ্য ষ্ট্ৰেঞ্জাৰ টু ব্ৰেক ইন টু দ্য হাউচ, তাৰমানে এই টু ব্ৰেক ইন টু দ্য হাউচটো যে এইডোখৰ তোমালোকে দ্য ষ্ট্ৰেঞ্জাৰৰ পাছতো লিখি দিব পাৰা, দুইফালে লিখিলেই শুদ্ধ। এন এটেম্পট ৱাজ মেড টু, এন এটেম্পট ৱাজ মেড বাই দ্য ষ্ট্ৰেঞ্জাৰ টু ব্ৰেক ইন টু দ্য হাউচ, এনেকৈ লিখিলেও শুদ্ধ হ'ব। বা এনেকৈ এন এটেম্পট ৱাজ মেড টু ব্ৰেক ইন টু দ্য হাউচ বাই দ্য ষ্ট্ৰেঞ্জাৰ, এনেকৈ লিখিলেও শুদ্ধ হ'ব, ঠিক আছে। নেক্সটটো চোৱা, দ্য ষ্টুডেণ্ট ৱাজ টোল্ড টু লিভ দ্য ৰুম, আমি প্ৰথমে এক্টিভ নে পেছিভ বিচাৰ কৰিম। ইয়াত চালোঁ বিভাৱ আছে ৱাজ, ভি থ্ৰী আছে, গতিকে টোল্ড, গতিকে গম পালোঁ বিভাৱ আছে আৰু ভি থ্ৰী আছে, এইটো পেছিভ ভইচ। এতিয়া আমি ইয়াক এক্টিভ হ'ল নিব লাগে। ইয়াত কি কৈছে চোৱা, দ্য ষ্টুডেণ্ট ৱাজ টোল্ড টু লিভ দ্য ৰুম, ছাত্ৰ ছাত্ৰীসকলক, ষ্টুডেণ্টক, ছাত্ৰ ছাত্ৰী নহয়, ষ্টুডেণ্টজনক, ছাত্ৰজনক বা ছাত্ৰীজনক কি কৰা হ'ল, ৰুমটোৰ পৰা গুচি যাবলৈ কোৱা হ'ল। গতিকে কোনে কৈছিলে, ষ্টুডেণ্টক কৈছিলে, আমি টিচাৰে কৈছিলে বুলি ধৰি ল'লোঁ, ছাবজেক্টটো বাই প্লাছ ছাবজেক্টটো ইয়াত লুকুৱাই থৈছে, সেইকাৰণে আমি ছাবজেক্টটো দ্য টিচাৰ বুলি ধৰিলোঁ, দ্য টিচাৰ, পাষ্ট ইনডেফিনিট টেন্সৰ এইটো পেছিভ ভইচ। আমি এতিয়া এক্টিভ নিবলৈ গৈ আছোঁ, ছাবজেক্ট আহিলে দ্য টিচাৰ, তাৰপিছত ভার্বটো লাগে, টোল্ডৰ ভিটো টোল্ডেই হয়, টেল টোল্ড টোল্ড, হয় নহয়, দ্য টিচাৰ টোল্ড, অবজেক্ট লাগে দ্য ষ্টুডেণ্ট টু লিভ দ্য ৰুম, টু লিভ দ্য ৰুম, গতিকে ইয়াৰ উত্তৰটো হৈ গ'ল দ্য টিচাৰ টোল দ্য ষ্টুডেণ্ট টু লিভ দ্য ৰুম, ঠিক আছে। নেক্সটটো আমি চাওঁ, হেভ দে ডান দ্য ৱৰ্ক, এইটো যদি চাওঁ এইটো ইণ্টাৰগেটিভ চেণ্টেন্স হয়, হয়নে নহয়, আৰু এইটো ইণ্টাৰগেটিভ হয়, প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ এইটো ইণ্টাৰগেটিভ হয়, আৰু ইয়াত যদি আমি এক্টিভ নে পেছিভ বিচাৰ কৰোঁ, ইয়াত বিভাৱ নাই,
গতিকে এটো এক্টিভ হৈ গ'ল। এতিয়া আমি ইয়াক পেছিভল নিব লাগে। পেছিভল নিউটনে আমি প্ৰথম অবজেক্টটো চাম, দা ৱৰ্ক আছে, গতিকে দা ৱৰ্কটোৰ লগত হেভ হেছৰ হেছ আহে, গতিকে আমি হেছ লিখিলোঁ। অবজেক্ট আছে দা ৱৰ্ক, তাৰপিছত বিন লিখিম, তাৰপিছত ভি থ্ৰী লিখিম, ডান আছে, ডান বাই ডেটো হৈ যাব ডেম, আৰু লাষ্টত কুৱেশ্যন মাৰ্ক লাগি যাব। গতিকে এইটো উত্তৰটো হৈ গ'ল হেজ দ্য ৱৰ্ক বিন ডান বাই ডেম। ঠিক আছে, তো ইমানেই আছিলে ভিডিঅ'টো। যদিহে ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা। ইয়াৰ নেক্সট ভিডিঅ'ত আমি SSLC 2006 আৰু 2007ৰ ভইচ চেঞ্জ আৰু HSৰ 2017ত যিখিনি আহিছিলে সেইখিনি আমি ছল্ভ কৰিম। তো ইমানেই আছিলে, ধন্যবাদ।